কিবা এটা কৰা দেউতা। সঁচাকৈ আমাৰ বহুত কষ্ট হৈছে। আমি পেজীৰ খোজা এটা খালেও তুমি সহ্য কৰিব নোৱাৰিছিলা। এতিয়া আমাক ইমান কষ্ট খাবলৈ তুমি কেনেকৈ এৰি দিব পাৰিছা? আমি তোমাৰ ওচৰত কি ভুল কৰিলোঁ? কি ভুল কৰিলোঁ দেউতা? এই কষ্ট কেতিয়া শেষ হ'ব? তয়ৰ মোক এইবোৰ বুজাই নাথাকিবি। মই আৰু এইখন ঘৰত নাথাকো। কিন্তু তই যাবি কৰি যত যাওঁ যাম আৰু। ক'ব ৰেলৱে ষ্টেচন বাছ ষ্টেচনত পৰি থাকিমগৈ। কি ক'লি তই? আকৌ এবাৰ কচোন। চাবা, বহুত জ্বলালি আৰু নজ্বলাবি। মানুহে এটা সহ্য সীমা থাকে। ক'ৰবালৈ যায় নেকি? এইখন সহায় কৰিবলৈ যোৱাটো ভাল কথা হ'ব জানো, কিন্তু দত্তইটো এদিন আৰে বা, তই এনেকে ঘৰত বহি থাকিলে তোক কোনোবাই চাকৰি দি থৈ যাবহি নেকি? মইতো চাকৰি নিবিচৰাকৈ থকা নাই। দুই তিনিটামান অফিচত গৈ বায়'ডাটা দিলেই মানুহৰ চাকৰি বিচৰা হয় নেকি?